আচ্ছা, সনাতন ধৰ্মক লৈ এতিয়া যিটোভাৱে বিজেপিয়ে কথাবিলাক উত্থাপন কৰি আছে, এই বিষয়টো মই দুটা খালি আপোনাক ক'ব বিচাৰিছোঁ যে ক'ত সনাতন ধৰ্মই কৈছে যে আমুকৰ ঘৰটো জ্বলাই দিবলৈ ক'ব লাগে বুলি। আজি অসমৰ মুখ্যমন্ত্ৰীয়ে গৈ ৰাজহুৱা সভাত কয় যে 10 জনৰ ওপৰত সোনিয়া গান্ধীৰ ঘৰটো কমলনাথে গৈ জ্বলাই দিব লাগে। ক'ত কৈছে সনাতন ধৰ্ম? আপুনি আজি যি ধৰণে আমাৰ এই গুৱাহাটীত চুচৰাই বগৰাই মহিলাবিলাকক অৰ্ধদগ্ন কৰি পেলোৱা হ'ল, অৰ্ধদগ্ন প্ৰতিবাদটোক উপেক্ষা কৰা হ'ল, এইটো সনাতন ধৰ্মত আছে নেকি নাৰীৰ ওপৰত এনেকুৱা নিৰ্যাতন অমানসিকভাৱে? এইসকলে সনাতন ধৰ্মক কিমান সন্মান কৰিছে? আজি যি ধৰণে উদ্ভণ্ডালি ডাংকুপ মৰা কথা, ভয় ভাবুকি, এটা সন্ত্ৰাসিত পৰিস্থিতি, আপুনি এইটো কি দল বজৰং দলে আজি অস্ত্ৰ প্ৰশিক্ষণ লৈ আছে, ক'ত আছে সনাতন ধৰ্মত অস্ত্ৰ প্ৰশিক্ষণৰ প্ৰয়োজন? সনাতন শব্দটোৰ অৰ্থ এওঁলোকে বুজি নাপায়। এওঁলোকে কৈ আছে বিজেপি আৰু বজৰং দলৰ সম্পৰ্ক নাই বুলি। মই আপোনাক আজি কথা দি গৈছোঁ, কেইদিনমানৰ ভিতৰত এগৰাকী দিল্লী ইউনিভাৰ্চিটিৰ গৱেষকে মোক কথা দিছে যে তেওঁ গোটেই তথ্য দিব এই বজৰং দল আৰু বিজেপিৰ সম্পৰ্ক কেনেকুৱা, মই আপোনালোকক দি আছোঁ। আচ্ছা, কিন্তু তেওঁলোকে কি কি কৰি আছে? এফালে পৰেশ বৰুৱা শান্তি আলোচনাৰ কাৰণে মাতে, আৰু এফালে আৰু কাক এৰেষ্ট কৰিলে? যিখন স্কুলে পাৰ্মিশ্যন দিছে আপোনাক ট্ৰেইনিং কেম্পটো পাতিবৰ কাৰণে, ঠিক আছে, স্কুলে পাৰ্মিশ্যন দিছে, এৰেষ্ট কৰিছে, যোনে ট্ৰেইনিং দিলে তেওঁলোকক একো নকৰিলে, তেওঁলোকে একো নকৰিলে, আৰু মুখ্যমন্ত্ৰী দায় খাইলে কি বুলি, যে বিজেপি আৰু বজৰং দলৰ সম্পৰ্ক নাই। তাৰমানে বিজেপিৰ লগত সম্পৰ্ক নাই, কিন্তু তেওঁলোকে আৰ্মছ ট্ৰেইনিং পাতিব পাৰে, কি বিচাৰিছে? এয়া কি সনাতন ধৰ্মৰ নীতিত চলি আছে নেকি? কিন্তু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সেইটো লৈ পেলাই যথেষ্ট সৰব হৈ আছে। এতিয়াতো ৰাষ্ট্ৰীয় পৰ্যায়ৰ যিবিলাক নিৰ্বাচনী হয় তাতো বহুত কথা কৈ আছে। চাওক, এইজনেই সেইজন মুখ্যমন্ত্ৰী যিজনে কৈছিলে যে কোৰাণ হৈছে পৃথিৱীৰ শ্ৰেষ্ঠ গ্ৰন্থ, এইজনেই সেইজন মুখ্যমন্ত্ৰী যিজনে কৈছিলে যে ইছলাম ধৰ্ম পৃথিৱীৰ সৰ্বশ্ৰেষ্ঠ ধৰ্ম, এইজনেই সেইজন মুখ্যমন্ত্ৰী মোক আগতে থিয় হৈ তেজপুৰৰ 5 মাইলত কৈছিলে যে গুজৰাটৰ পানী পাইপৰ মাজেদি মুছলমানৰ তেজ যায়। তাৰমানে অৰ্থটো কি? তাৰমানে গুজৰাটত 6 কোটি মানুহে মুছলমানৰ তেজ খায়, সেইটো নহয় জানো? পানী পাইপত যদি মুছলমানৰ তেজ যায়, তাৰমানে তেওঁ গুজৰাটৰ মানুহখিনিয়ে মুছলমানৰ তেজ খায় বুলি কোৱা নাছিলে জানো? তেওঁ কি কৈ আছে তেওঁ গম নাপায়। আজি ৰাজস্থানত গৈ কি কৈ দিলে? ক'লে মোদী ঘূৰুৱাই দিয়ক। যিটো সন্তুলন বুলি কয়, মানসিক সন্তুলন এই মানুহজনৰ ৰক্ষা কৰিবৰ কাৰণে তেওঁ কিছু চেষ্টা কৰা ভাল। এতিয়া যেনেকৈ কংগ্ৰেছত থাকোঁতে আপোনাক মই লাহে লাহে আমি বনাই আছোঁ ভিডিঅ' দেখুৱাম আপোনাক, তেওঁ কৈছিলে ছোনিয়া গান্ধী ডাঙৰীয়ানীক এটা 1-to-1 টক শ্ব'ত কৈছিলে যে কৃষ্ণ আৰু গোপিনীবিলাকৰ মাজত যিটো আহৈটুকী প্ৰেম, এইটো কংগ্ৰেছ কৰ্মী আৰু গান্ধী ফেমিলিৰ মাজত আছে। সেইটো যদি মই কওঁ, কাইলৈ আকৌ 300 কেছ হৈ যাব, কাইলৈ আকৌ 300 কেছ হৈ যাব, একদম কেইবাজনো সত্ৰাধিকাৰ জাঙো খাই উঠিব। কিন্তু মুখ্যমন্ত্ৰীয়ে কৈছিলে যে এই কংগ্ৰেছ আৰু কংগ্ৰেছ কৰ্মী আৰু গান্ধী ফেমিলিৰ মাজৰ প্ৰেম কৃষ্ণ আৰু গোপীসকলৰ মাজৰ প্ৰেমৰ সমপৰ্যায়ৰ। মই আপোনাক অডিঅ' দিম, ভিডিঅ' দিম, সেইটো আমি উলিয়াই আছোঁ, এইবিলাক আমি চব দেখুৱাম। মানে হিমন্ত বিশ্ব শৰ্মাই কৈছে, আপুনি কৈছে, আপুনি কোৱালে সেইটো, মই কোৱালে 300 কেছ আৰু একদম সত্ৰই সত্ৰই আপুনি দেখিলে ইণ্টাৰভিউ হ'ল, কিন্তু সেইটো নহয়। আপুনি কি পৰ্যায়ত গৈ আছে? আজি কৈ দিলে যে ঘৰটো জ্বলাই দিয়ক। আজি আপুনি কোৱা, আজি কবিতা লিখিলে সূৰ্যৰ শব্দটো আছিলে, এৰেষ্ট কৰি পেলালে, আৰু ঘৰ জ্বলাই দিবলৈ কৈ দিছে। এতিয়া কি কৰিম বুলি ভাবিছে আপোনালোকে, কংগ্ৰেছে কি কৰিম? আমিতো কেছ দিছোঁ, মই কমলনাথ ডাঙৰীয়াক চিঠি লিখিছোঁ যে আপুনি কেছ দিয়ক। আমি জানো বিজেপি চৰকাৰেও মধ্যপ্ৰদেশত কেছটো ৰেজিষ্টাৰ নকৰিব পাৰে, কিন্তু থানাত আপুনি কেছ দিয়ক, আপুনি চিফ মিনিষ্টাৰ হ'ব, আমাৰ গভৰ্ণমেণ্ট হ'ব, মাতি নিব লাগিব, এইবিলাক থাক চব ওলাব, প্ৰতিশোধ নহয় বিচাৰটো হ'বই, বিচাৰ দুদিন দেৰি হ'ব কিন্তু হ'ব।